খেতি পথাৰত বোলে হাতী হাতীৰ পোৱালি পৰি আছে, সেইটো চাব আহিলোঁ। আহকচোন আপোনালোকক দেখুৱাই আছে, ইয়াতে খেতি পথাৰত হাতীৰ পোৱালি পৰি আছে। একেবাৰে সৰু পোৱালি, সেই মাহীৰ দাউৰি আহিব, গৰু পোৱালি দৰে সৰু কোমল। চাওকচোন বোকাত কেনেকৈ পৰি আছে, বাচে না নাবাচে কোনো ঠিক নাই আৰু। সেইটো সারা ৰাতি এনেকৈ পথাৰত থাকিল, সেইটোৰ কাৰণে মানুহে বাখৰাত উঠাই দিছে। ঠাণ্ডাত কঁপি আছিল, ঠাণ্ডা হৈ গৈছে গাবিলাক, সেইটোৰ কাৰণে মানুহবিলাক অলপ বাখৰাত উঠাই দিলে। পানীত এনেকৈ সারা ৰাতি থাকিব লগা হ'ল। কণ মানি ইমান মৰম লগা। খেতি পথাৰ পানী থকা জেগাত পৰি থকাৰ কাৰণে মানুহে এনেকৈ শুকান জেগাত উঠাই পেলাই আনিল। পূৰা গাটো ঠাণ্ডা হৈ গৈছে, পানীত এক ৰাতি পূৰা থাকিল। ইমান কণ মানি হাতী পোৱালিটো এনেকৈ পৰি থাকিল, বহুত দুখ লাগিছে, বহুত বেয়া লাগিছে। কি কৰিব, কণমানি পোৱালিটো ইমান মৰম লগা। চাওকচোন এইটো মৰা নাই, এনেকৈ পৰি আছে, বাচে না নাবাচে ঠিক নাই।